কি খবর আপোনালোকৰ আশা কৰো আপোনালোক সকলোৱে ভালে আছে মই ভালে আছো আৰু মোৰ অন্য এটা ভিডিঅলৈ আপোনালোক সকলোকে স্বাগতম জনাইছো তো গাইস আজি ডেট হৈছে 15 আগষ্ট 2022 এণ্ড সকলোকে মোৰ ফালৰ পৰা সকলোকে হেপি ইনডিপেণ্ডেন্স ডে ফাইনেলি লগৰটোৱে ফোন কৰিলে যে মানে ৰেডি হৈ আছে বুলি সিহঁতে ছুপাৰ মাৰ্কেটত ৰখি আছে তো চাওঁ কিমানজন আছে মানুহ আছে কৈছিলে 20 জনমান ওলাব যদি 20 জনমান নোলালে মই সঁচাকৈ কৈছো মই গাইছ ভিডিঅ' ইয়াতে সমানি মানে সামৰণি মাৰিম তো কণ্টিনিউ নকৰোঁ যদি সৰহ মানুহ থাকে তেতিয়াহ'লে যাবলৈ চেষ্টা কৰিম এণ্ড গাইছ মই ইমাৰ্জেঞ্চিত মানে কি ক'ম এতিয়া এনেকুৱাকৈ আৰু ডেকৰেশ্যন কৰিলোঁ ইয়াতে মই ভাবিছোঁ মোৰ ব্লগৰ মানে ইউটিউব চেনেলটোৰ নাম দিম বুলি ভাবিছিলোঁ বাট সময়ৰ নাটনিত কিবা কিবি প্ৰব্লেম হৈ গ'ল এণ্ড গাইজ মানে বহুত কথা আছে আৰু আৰু মই ফ্লেগটো ল'ম বুলি আছো দোকান তেতিয়ালৈ মানে ক্লজ হৈ গ'ল মই ভাবিছোঁ আৰু কিমান টাইম আৰু ফ্লেগটো কিনিম লগালগ লগাই ল'ম কিন্তু দোকান চোকান বন্ধ হৈ গ'ল এতিয়া উপায় নাই এণ্ড এইটো আমাৰ এজন ইয়াৰ পৰা দুজন যাম তো ৰেডি হৈ গ'ল ই তো চাইকেলটো কেনেকৈ লাগিছে ভাইৰ চাইকেল তো ইয়াৰ লগত যাম এতিয়া আমি চাইকেল ৰাইড মানে চাইকেল ৰেলী তো যদি মানুহ কম থাকে সঁচাকৈ কৈছোঁ গাইজ মই ইয়াতে সামৰণি মাৰি দিম এণ্ড যদি মানুহ যদি 20 জনৰ ওপৰত থাকে বা 20 জন 15 জন হলেও বহুত তো ভিডিঅ'টো কণ্টিনিউ কৰিম এণ্ড কেনেকুৱা কি হয় মই আজিলৈকে জীৱনত কৰি পোৱা নাই চাইকেল ৰেলী বাইক ৰেলী মানে যিয়ে হওক মানে একো কৰি পোৱা নাই তো আজি ট্ৰাই কৰিম এক্সপিৰিয়েঞ্চ ল'ম এণ্ড আপোনালোককো নিশ্চয় এনজয় কৰাম বলক ইয়ো গাইছ তো ফাইনালি গৈ আছো আমি বৰ্তমান ৰেলী ইয়ে কিমানজন মানুহ হয় কি হয় একো নাজানো মানে ছুপাৰ মাৰ্কেটত ৰখিব বুলি কৈ আছে চাই লওক পুৰা ধুনীয়াকে যাম এতিয়া আমি মোৰ চাইকেল ইমান জোৰ লগাব লাগিছে কেলে এয়া পুৰা মজা হব তো লেটছ গ' এনজয় তো গাইছ মোৰ বহুত বেয়া লাগি আছে কৈ কেলে 30 জনমান মানুহ আছে বুলি কৈ পেলাই এতিয়া দেখিছোঁ মই যোগাৰ কৰিছোঁ 5 জনমান তো মই ভাবি আছোঁ আধা ৰাস্তাৰ লগত গৈ পেলাই সামৰণি মাৰিম একদম ভাল লগা নাই মোৰ তো ইহঁতে কৈ আছিলে বোলে 30 জনমান আছে তো এতিয়া কি হ'ব পুৰা গেং ৰবি মজা ইয়ে মাৰা বাইক হে তো গাইছ अभी स्टार्टिंग करेगा एक एक करके जा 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 भाग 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 हम भाग यो गाइस तो ये मजा लेट्स गो जे प्लेन पूरा चेंज हो गोल अमर जे तू रैली असले तू खत्म हो गोल इते आमी गोयसु लैंग टैंक পুৰা ফুল অন মস্তি পুৰা মস্তি কৰিব লগা আছো Let's go!
ঘৰলে গল ঘৰ যাও নেকি তো গাইস আমি বৰ্তমান 2-3 কিলোমিটাৰ মান আহিলো তো বহুত ভাগৰ লাগিছে মানে নকৈছো আৰু ভাগৰ হিমা নাই কেনে লাগিছে গড়ক আমি তো গাইস সিঙ্গেল আছো বৰ্তমান হিয়তে তো পুৰা ডাবল লাৰি হাতে বহুত আগত গুচি গলো তো বহুত গৰম তো গাইস আৰু এতিয়া বৰ্তমান আমি আহি পাইছো মানে আধা বাট বুলি কও পাৰি আধা ৰাস্তালৈকে আহি পাই গলো আৰু যিমান দূৰলৈকে আহিছো এতিয়া সিমান দূৰ যাব লাগিব তাৰ পিছত আমাৰ মঞ্জিল আহি গৈ আছে মানে লাংটিং তো গাইস ডিফু যোৱা ৰোড মানে সৰিয়জন পাৰ হৈ সৰিয়জন কন্ট্ৰল ৰুমটো পাৰ হৈ কিনে আমি বৰ্তমান যিহেতু লাংটিং যাম তো ইফালে লেফট চাইড ধৰিব লাগে ব্ৰিজটো অকণমান পাৰ হৈ এইটো ব্ৰিজটো দেখিছে তো ইফালে যাব লাগে তো লেটস গো গাইস মেনুয়েলি ৱাটাৰফল নিচিনা লাগিছে পাকাৰ মানে হেৰি আছে তো নাজানো কি হয় বলকচোন বলক উপভোগ কৰোঁ মই ভাবিছিলোঁ কিবা এটা ইণ্টাৰেষ্টিং হ'ব চাগৈ কিন্তু এইটো দেখোন পাকা চাকা দিয়া আছে মানে ঝুলিবলৈ ভাল হ'ব ভালে পানী আৱাজ শুনিছে ৱাও লেটছ গ' তো আহি পাই গ'লোঁ চাগে তো গাইজ ফাইনালি আহি পাই গলো আই ডোন্ট নো কি বস্তু হয় ৱাটাৰফল বুলি কৈছিলে চাব যাওঁ বলক এতিয়া ক্লজত চাইকেলটো পাৰ্ক কৰোঁ ৰ'ব এইটো ধৰচোন পলিথিন ধৰ তো চাইকেলটো পাৰ্ক কৰিলোঁ ৰ'ব তো গাইজ ফাইনেলি আহি পাই গলো চব গেং চাওঁ হালত কেইটা চাওঁ পুৰা গেঙৰ হালত পুৰা বৰবাদ হৈ আছে তো মোৰ বাম্পাৰ গৰম লাগিছে তো চাওঁ পানীত গা ধু নুধু পিছত ডিচাইড কৰিব পাৰিম ৰহি তলৰ ফালে যাবা দে দে দে
super stress khela. Oh, oh guys. Chal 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 chal. So guys, super to see media. Come on. কিবা এটা খাবলে মন গুছি যায় তো এখানে চিপস লাইছিল তো এটু খাম আৰু তাৰ পিছত যাম আৰু একদম সকেটা গে সো গাইস এগেইন রাইট মে চলো আপা গপা কালা ব্রেক নাই বে ইও গাইস তো ফাইনালি আকো যাম আমি আমাৰ ঘৰ পালে আ তো পুৰা ফুল এনজয় কৰিলু এন গাইস ভাবা নাছিল ইমান এনজয় হ'ব বুলি তো মস লাগিলে তো নিশ্চয় আপোনালোকে আহিব পাৰে যদি বকাজন মানুহ বহুত চিনি পায় মইটো বাৰু না গম পোৱা নাছিল তো এতিয়া যাম আমি বিন্দাস লেটস গো লাউ তো গাইস আহোতে আমি পাকা রাস্তা দিয়ে হয়েছিল তো ইহতে কয়ে আছে বলে এফালে শর্টকাট তো চাও কি হয় কিমান শর্টকাট কিমান লং না জানো রাস্তা যদি বেয়া হয় মই হসাকে কুচকু রিটার্ন গুছি যাম তো এতিয়া সিধা লগ পাম সাকে ঘরলে নে কিবা হোটেল সুতেল যদি ঘুরা থাকলে কিবা খাব লিব কারণ বাম্পার ভোক লাগছে চিপস খাই কিনে পেট ভরা নাই হয় না করো হয় ওরে গাইস আফটার এ লং টাইম কাথর দলং দেখিছো ওই বেয়া না ভাল কাঠৰ দলং মোৰ মামা ঘৰ যাওঁতে মই কাঠৰ দলং দেখা পাইছিলো তাৰপিছত দেখাই নাই তো আজি আকৌ এবাৰ দেখিছো মজাই বেলেগ লাগিছে এই গেট আজা আজা